হ'ল শিশুৰ জীৱন গঢ়াৰ কমাৰ। মইনা পাৰিজাত আমাৰ নিচিনা শিশুৰ বাবেই গঠন হোৱা একমাত্ৰ শিশুৰ ঘৰ। মইনা পাৰিজাতৰ মূল উদ্দেশ্য হ'ল আমি পোহৰ বিচাৰি যাওঁ। আন্ধাৰ আমাৰ ভাল নালাগে, আন্ধাৰত আমি একো নেদেখোঁ, সেইকাৰণে আমাক পোহৰ ভাল লাগে। পোহৰে আমাক বহুত ভাল ভাল কথা শিকাব পাৰে। সদায় আমি পোহৰৰ বাটেৰে আগবাঢ়ি যাব লাগে, তেতিয়াহে দেশৰ সুনাগৰিক হিচাপে প্ৰতিষ্ঠিত হ'ব পাৰিম। মইনা পাৰিজাতত বিভিন্ন মইনাসকলৰ সান্নিধ্যত থাকি বহুত ভাল লাগে, বহুত কথা শিকিব পাৰি। নৃত্য, গীত, খেল ধেমালি, কুইজ, কবিতা, আকস্মিক বক্তৃতা, ব্যায়াম আদি শিক্ষা পাওঁ। জ্যেষ্ঠসকলক কেনেকৈ সন্মান কৰিব লাগে আৰু কনিষ্ঠসকলক কেনেকৈ মৰম কৰিব লাগে, সকলো শিক্ষা পাওঁ। আজি যে মই ইমান এখন বিশাল মঞ্চত আপোনালোকৰ আগত ইমান সাহসেৰে আৰু প্ৰেৰণাৰে ক'বলৈ আহিছোঁ, একমাত্ৰ মইনা পাৰিজাতৰ কাৰণে। গতিকে মই আপোনালোকক অনুৰোধ জনাইছোঁ, আপোনালোকে এই অনুষ্ঠানটো সজীৱ কৰি ৰাখক। যিহেতু এই অনুষ্ঠানটোৱে মইনাসকলৰ হৈ কাম কৰি আছে, মইনা পাৰিজাতটোৰ লগত জড়িত কৰ্মকৰ্তাসকল আৰু আই মাতৃসকলক মই কাটৰভাৱে অনুৰোধ জনাইছোঁ, আপোনালোকে এই অনুষ্ঠানটো সজীৱ কৰি ৰাখক। ক'বলৈ বহুত থাকে, কিন্তু বিভিন্ন জিলাৰ পৰা অহা মইনা প্ৰতিনিধিসকল আছে, তেওঁলোকে আপোনালোকৰ আগত আৰু বহলাই ক'ব। এতিয়া মই দুআষাৰমান মোৰ মনৰ কথা আপোনালোকৰ আগত অৱগত কৰিম। মই এজনী সৰু মইনা। মই ইংৰাজী মিডিয়াম স্কুলত পঢ়োঁ, কিন্তু মোৰ মা দেউতাই মোক ঘৰত মোৰ নিজ মাতৃভাষা অসমীয়া সুন্দৰকৈ ক'বলৈ আৰু লিখিবলৈ শিকাইছে। মই ভাবোঁ নিজ মাতৃভাষাৰ ভাল পোৱাটো সকলোৱে কৰ্তব্য। মই ভাবোঁ আমি মইনাসকলে সৰুৰে পৰাই সকলো ভাষা লিখা আৰু ক'বলৈ জানিব লাগে। নিশ্চয় আগলৈ আমি বহুতো ভাল ভাল গ্ৰন্থ পঢ়ি তাৰ জ্ঞান অধ্যয়ন কৰিব লাগে। আমি মইনাসকলে সৰুৰে পৰাই মহৎ লোকৰ জীৱন কাহিনী, নীতি কথাৰ কিতাপ, সাধু কথাৰ কিতাপ, কবিতা, গ্ৰন্থ আদি পঢ়াৰ পৰিৱেশ গঢ়ি তুলিব লাগে। তেতিয়াহে আমি মইনাসকল লাহে লাহে কিতাপৰ সুন্দৰ জগতখনত প্ৰৱেশ কৰিব পাৰিম। মই চৰাই চিৰিকটি খুবেই ভাল পাওঁ। আমাৰ ঘৰৰ চাৰিওফালে উৰি ফুৰা ঘনচিৰিকা, কপৌ, বুলবুলি চৰাইবোৰক ইমান মৰম লাগে। সিহঁতৰ চিৰিক চিৰিক শব্দই মোৰ মনটো আনন্দিত কৰি তোলে। কিন্তু বিভিন্ন কাৰণত এই পৃথিৱীৰ পৰা এই চৰাইবোৰে লোপ পাবলৈ ধৰিছে, অৰ্থাৎ নাইকিয়া হ'বলৈ ধৰিছে। আমি যদি আমাৰ ধৰাখন ভাল পাওঁ বা চৰাইবোৰক, অন্য জীৱ জন্তুবোৰক মৰম কৰোঁ, সংৰক্ষণ কৰিবলৈ চেষ্টা কৰোঁ, আমাৰ পৃথিৱীখন যেন কিমান সুন্দৰ হৈ পৰিব। আহক আমি এই হেৰাই যোৱা চৰাইবোৰৰ যত্ন লওঁ। বিভিন্ন বাতৰি কাকত বা টিভি আদিৰ জৰিয়তে আমি জল সংকটৰ বিষয়ে জানিবলৈ পাওঁ। জল সংকট মানে পানীৰ নাটনি। অসমখন নদ নদীৰে ভৰপূৰ ঠাই যদিও ইয়াৰে কিছুমান ঠাইত পানীৰ নাটনি হয়। গুৱাহাটী হেন মহানগৰীত নাগৰিকসকলে এটুপি